Okay guys, মোৰ পাঠশালা এডুকেশ্যন চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মোৰ ফিজিক্সৰ 3 নম্বৰ ক্লাছ 3 আৰু এইখিনিতে এটা কথা মই ক'ব বিচাৰোঁ। মোৰ এইটো কৈছে মোৰ পাৰ্সোনেল কন্টাক্ট নাম্বাৰ আৰু এইটো হৈছে মোৰ মেইল আইডি। তোমালোকে মেইল আইডি এটোত মোক কন্টাক্ট কৰিব পাৰা। ইয়াত মোক কন্টাক্ট কৰিব পাৰা আৰু বাকি যেটো কোচিং সেন্টাৰ যেটো পাঠশালা এডুকেশ্যনৰ যেটো মেইল আইডি হেতু ডেসক্ৰিপচনত দি থোৱা আছে। গতিকে তোমালোকে এনি ডাউট যদি মোক সুধিব বিচাৰা মোৰ এটো নাম্বাৰটোত কল কৰিব পাৰা। আৰু যদি ক্লাছ কৰিব বিচাৰা এক্সট্ৰাকে তেতিয়ালে মোক এটো নাম্বাৰতে অনলাইন ক্লাছ কৰোঁ। জুমৰ থ্ৰুদি হওক বা টিচমিন্টৰ থ্ৰুদি হওক মই অনলাইন ক্লাছো প্ৰভাইড কৰোঁ। গতিকে অলৰেডি তোমালোকে কৰি চাব পাৰা। মই অলৰেডি মোৰ পঢ়ুৱা ষ্টুডেণ্টে ভাল ৰিজাল্ট কৰিছে আৰু মই নিজেও ধৰি লোৱা CEE ক্ৰেক কৰা CEE মোৰ অল আসাম 900 ৰেংক 980 ৰেংক আছিলে। গেট ক্লিয়াৰ কৰা আৰু কমেও মোৰ 8 বছৰ প্লাস SS সায়েন্স পঢ়ুৱাৰ ফিজিক্স আৰু মেথছো পঢ়াও মই। ফিজিক্স পঢ়ুৱাৰ মোৰ এক্সপেৰিয়েন্স আছে। ঠিক আছে, গতিকে এনেকুৱা কোনো টেনচন ল'ব নগিয়া তোমালোকে চিন্তা কৰিব নালাগে। তোমালোকে যদি কোৰ্সটো ভালকে ফলো কৰা বা অনলাইন ক্লাছত কৰিলে কি হয় কিছুমান কনসেপ্ট ক্লিয়াৰ কৰিবলৈ অকণ দিগদাৰ হয়। কিন্তু তথাপিও যদি তোমালোকে অনলাইনে ভিডিও বিলাক চোৱা বা অনলাইন পঢ়া বা মোৰ ওচৰত যদি কোৱা মইতো সিওৰলি যদি ষ্টুডেণ্টে যিমানে গ্ৰেপ কৰিব পাৰিব যদি কোনোবা ষ্টুডেণ্টে বেছি গ্ৰেপ কৰিব পাৰে তেতিয়াতো 80+ পাবই। ইমান টান কথা নহয় 80+ পাতো হাই সেকেন্ডাৰীত আৰামত পাব পৰা। গতিকে কনসেপ্টৰ ওপৰত কথা যিমান কনসেপ্ট ক্লিয়াৰ কৰিব পাৰিবা সিমানেই নাম্বাৰ বেছি পাবা। প্ৰথম কথা এইটো আৰু যদি কম সময়ত কনসেপ্টটো ক্লিয়াৰ কৰিব পাৰিব। বাকি তোমালোকৰ কথা। ফ্ৰী মেটেৰিয়েল মইতো দিছোৱেই কিন্তু এয়া সাফিচিয়েন্ট নহয় মই কৈ দিছোঁ। কাৰণ ইমানখিনিয়েই যথেষ্ট নহয়। মোৰ ইয়াৰ আগলৈকে আমি পঢ়িছিলোঁ ইলেক্ট্ৰিক পটেনশিয়েলৰ ওপৰত পঢ়িছিলোঁ। এতিয়া আমি গছ ল ওপৰত এটা পঢ়িম। গছ ল একচুয়ালি হয় কি? চোৱা ডেফিনেশন একৰ্ডিং টু ডেফিনেশন গছ লটো মতে দি থোৱা আছে যে টোটেল আউটৱাৰ্ড ইলেক্ট্ৰিক ফ্লাক্স through a closed surface is 1/epsilon times enclosed by the closed surface। মানে তোমাৰ এটা কথা ইয়াত লেখা আছে ক্লোজ সারফেস। এই ক্লোজ সারফেস যে লেখা আছে এই ক্লোজ সারফেস তো হৈছে মোস্ট ইম্পর্টেন্ট টার্ম। ঠিক আছে, এই ক্লোজ সারফেস তো যিমান চার্জ থাকিব এই চার্জটো এপসাইলন নটে যদি ডিভাইড কৰোঁ হেতুৱে হ'ব তোমাৰ ফ্লাক্স ইলেক্ট্ৰিক ফ্লাক্স বা ফাই। ঠিক আছে, আৰু এই ফাই মানে হৈছে ক্লোজ ইন্ডিকেশন E.ds। ঠিক আছে, ক্লোজ ইন্ডিকেশন E.ds আৰু ইয়াৰ ওপৰত বিশেষ এটা ডিৰাইভেশ্যন কেনেকৈ আহিছে সেইটো কথা লিখা হোৱা নাই। এতিয়া এটো চোৱা হেতু মই লাহে যিবিলাক যেতিয়া প্ৰবলেম কৰাম সেই প্ৰবলেমত তোমালোকে ধৰিব পাৰিবা। এতিয়া চোৱা E.ds এইটো এটা ভেক্টৰ কোৱান্টিটি হয়। ই হৈছে ইলেক্ট্ৰিক ফিল্ড ডেন্সিটি আৰু ds হৈছে এৰিয়া ভেক্টৰ এৰিয়া। এতিয়া এই ইয়াৰ যিটো ডাইৰেকশন আৰু ইয়াৰ ডাইৰেকশনটো হেতু আমি জানিব লাগিব। এতিয়া চোৱা এই সারফেস দুখন যদি থাকে এনেকৈ থাকে ইয়াৰ ডাইৰেকশনটো হ'ব মোৰ ফালে। বুজিছা, যদি এনেকৈ এটা সারফেস থাকে এটা সারফেস ইয়াৰ ds ভেক্টৰটো হ'ব এইটো সাইডে ds। মানে এই সারফেসখনৰ সদায় পারপেন্ডিকুলাৰলি থাকে। এই সারফেসখনৰ সদায় পারপেন্ডিকুলাৰলি থাকে। মানে যিকোনো এখন সারফেস অকল এইখন সারফেস বুলি নহয় যিকোনো এখন সারফেস যদি তুমি কনসিডাৰ কৰা এখন সারফেস যদি ধৰিলা কনসিডাৰ কৰিলা তুমি এই সারফেসখনৰ 90 ডিগ্ৰী কৰি এনেকৈ ডাল টানিব লাগিব হেৰিলে হ'ব ds। মানে সারফেসৰ সদায় এংগল তোমাৰ 90 ডিগ্ৰী কৰি থাকিব।
আৰু ই কথাটো গম পাইছে পজিটিভত সোমাই সদায় পজিটিভ কিউত সদায় ই সোমাব আৰু নিগেটিভ কিউত সদায় ই ওলাব এই দুটা ডাইৰেকশ্যন মনত ৰাখিলে তুমি E.ds উলিয়াব পাৰা E.ds মানে কি E.ds মানে কি মই কৈছোঁ E.ds এই ভেক্টৰ কেলকুলাছত ধুনীয়াকৈ পোৱা যায় গতিকে ইয়াত ইমানটা মই টাইম দিব নোৱাৰোঁ ভেক্টৰ কেলকুলাছৰ এইটো ধুনীয়া E.ds হয় ডট প্ৰডাক্ট হয় ডট প্ৰডাক্টত কি হয় এইটো মডুলাছ অফ ই মানে ইয়াৰ যিটো মান ds ইয়াৰ মানটো আৰু কছ অফ থিটা আৰু থিটা কি হৈছে থিটা হৈছে সিহঁতৰ মাজৰ এংগল এইটো হৈছে থিটা এইটো যদি ই হয় এইটো যদি এছ হয় তেতিয়াহ'লে এইটো হ'ল থিটা এইটো হৈছে ডট প্ৰডাক্ট আৰু ডট প্ৰডাক্টটো সদায় স্কেলাৰ কোৱান্টিটি সেইটো মনত ৰাখিবা ঠিক আছে প্ৰব্লেম যেতিয়া কৰিম তেতিয়া ধুনীয়াকৈ গোটেইখিনি কথা বুজি পাই যাবা It was an electric field E due to a infinitely long straight line. ঠিক আছে আৰু য'ত লিনিয়াৰ চাৰ্জ ডিষ্ট্ৰিবিউশ্যন হৈ আছে লামডা মিনছ লামডা হৈছে লিনিয়াৰ চাৰ্জ ডিষ্ট্ৰিবিউশ্যন মানে ইয়াত কি কৈছে এডালডাল ৱাই আছে এই ৱাইডাল যদি এনেকৈ পজিটিভ চাৰ্জ আছে এই পজিটিভ চাৰ্জ যদি এনেকৈ ৱাইডত আছে তেতিয়াহ'লে পাৰ ইউনিট লেন্থ মই ধৰিলোঁ এইডালৰ লেন্থ এল হয় ঠিক আছে তেতিয়াহ'লে আৰু ইয়াত যদি টোটেল চাৰ্জ কিউ আছে তেতিয়াহ'লে কিউ বাই এল মানে প্ৰতি একক দৈৰ্ঘ্যত অসমীয়াত ক'বলৈ হ'লে প্ৰতি একক দৈৰ্ঘ্যত থকা চাৰ্জৰ পৰিমাণ কিউ পৰিমাণ এইটোৱে হ'ব লামডা মানে লামডা ইজুকালটো হ'ব কিউ বাই এল তেতিয়াহ'লে কিউ ইজুকালটো কি হ'ব টোটেল কিমান চাৰ্জ হ'ব কিউ ইজুকালটো এল লামডা এইটো হৈছে লামডা ঠিক আছে ইয়াত লিখি থোৱা আছে লামডা ইজুকালটো চাৰ্জ পাৰ ইউনিট লেন্থ ঠিক আছে এতিয়া ইয়াৰ ডেৰিভেশ্যনটো চাওঁ আহা কেনেকৈ পাম এই ফৰ্মুলাটো কেনেকৈ উলিয়াম সেইটো চাই লওঁ এইটো চোৱা এডাল ষ্ট্ৰেট লাইন হয় এডাল প্লাছ প্লাছ চাৰ্জ কি হৈছে এতিয়া আমি এটা ক্ল'জ ছাৰ্ফেচ ধৰি লওঁ এৰাউণ্ড আৰ ডিষ্টেঞ্চ হোৱাকৈ মই ক্ল'জ ছাৰ্ফেচ এটা ধৰি লৈছোঁ আমি চোৱা ইয়াত এইটো গছ ল ইউজ কৰিম গছ ল ইউজ কৰিবলৈ এটা আমি পাইছোঁ ক্ল'জ ছাৰ্ফেচ যদিহে ক্ল'জ ছাৰ্ফেচ থাকে তেতিয়াহে আমি তাত গছ ল এপ্লিকেবল কৰিব পাৰিম আদাৰৱাইজ আমি গছ ল এপ্লিকেবলো নহ'ব ক্ল'জ ছাৰ্ফেচ মাষ্ট বি হ'বই লাগিব এইটো প্ৰথম ক্ৰাইটেৰিয়া গতিকে আমি ক্ল'জ ছাৰ্ফেচৰ কাৰণে এটা আৰ ডটৰ এখন ক্ল'জ ছাৰ্ফেচ ধৰি ল'লোঁ আৰু এই ক্ল'জ ছাৰ্ফেচটো এই ৱাইডালৰ চাৰাউণ্ডিং হৈ থাকিব মানে প্ৰতিটো এইখিনিৰ পৰা এইখিনি লাইন যদি এল হয় তেতিয়াহ'লে এই লেন্থটোৰ গোটেই চাৰাউণ্ডিং আৰ হিচাপত থাকিব এনেকৈ চিলিণ্ডিকেল হৈ থাকিব চবফালে হৈ থাকিব কাৰণ এইটো থ্ৰী ডাইমেনশ্যনেল ভাবিব পাৰিব লাগিব অলপ ছায়েন্সৰ ষ্টুডেণ্টে এইটো কথা ভাবিব পাৰিব লাগিব থ্ৰী ডাইমেনশ্যনেল 3D ষ্ট্ৰাকচাৰবিলাক ঠিক আছে বুজি পাইছা চাগে বুজি পাইছোঁ এইটো যদি চোৱা মই এইটো এই ৱাইডাল যদি আঁতৰাই দিওঁ সি এটা চিলিণ্ডাৰ হৈ যাব চিলিণ্ডিকেল শ্বেপ হৈ যাব এনেকুৱা চিলিণ্ডিকেল শ্বেপ ঠিক আছে আৰু ইয়াৰ ওপৰৰ পাৰ্ট এইটো থাকিব এটা আৰু এইটো তল পাৰ্ট এটা থাকিব এতিয়া সেই ওপৰৰ পাৰ্টটোত চোৱা এই ওপৰৰ পাৰ্টটো এইটো আছে নহয় এই পাৰ্টটো মই বেলেগ আঁকি দেখাইছোঁ এইটো এই পাৰ্টটোৰ কাৰণে ds কিমান হ'ব এৰিয়া ভেক্টৰ ds এইটো পাৰ্পেণ্ডিকুলাৰ ইয়াত অকণ বেকাকৈ দেখাইছে বেকা নহয় কিন্তু এইটো পাৰ্পেণ্ডিকুলাৰ হয় 90 ডিগ্ৰী পাৰ্পেণ্ডিকুলাৰ আৰু কাৰ্ভ এৰিয়া আৰু এই পইণ্টটোত ইলেক্ট্ৰিক ফিল্ডখন কোনফালে আছে চাৰ্জটো এইটো পইণ্ট মানে ধৰিলা ইয়াতো এইডাল ৱাই হয় ইয়াতো প্লাছ চাৰ্জ হয় তেতিয়াহ'লে পজিটিভ পৰা সদায় ইলেক্ট্ৰিক ফিল্ডখন ওলাই যায় গতিকে এই পইণ্টটো কি হ'ব ds এইটোফালে আছে ds এইফালে আছে ds আৰু এইফালে আছে es মানে কিমান এংগল কৰি আছে 90 ডিগ্ৰী তেতিয়াহ'লে আমি গছৰ সূত্ৰৰ পৰা কোনটো পাইছিলোঁ এইটো ds গছৰ সূত্ৰটো কি আছিলে ই ডট ds আছিলে ds cos অফ এইটো 90 ডিগ্ৰী হৈছে হ'ব ক্ল'জ ইণ্ডিকেশ্যন এইটো ছাৰ্ফেচ এইখনক দিছে ছাৰ্ফেচ 1 বুলি এইখন মই ছাৰ্ফেচ 1 বুলি দিওঁ এইখন ছাৰ্ফেচ 1 এতিয়া তলৰ ছাৰ্ফেচখন যদি লওঁ তেতিয়াহ'লে এতিয়া মই যদি তলৰ ছাৰ্ফেচখন যদি কনচিডাৰ কৰোঁ ঠিক আছে এইখন ওপৰৰ ছাৰ্ফেচ হ'ল এই তলৰ ছাৰ্ফেচখন যদি মই কনচিডাৰ কৰোঁ এইখন তলৰ ছাৰ্ফেচ এই তলৰ ছাৰ্ফেচখনৰ তলফালে হ'ব ds তলৰ ছাৰ্ফেচ তলফালে হ'ব আৰু ইয়াতো পজিটিভৰ সদায় ওলাই যায় এনেকৈ হ'ব ঠিক আছে এইটো হ'ব
আৰু সিহঁতৰ মাজৰ এংগল হৈছে 90 ডিগ্ৰী তেতিয়াহ'লে এইখন ছাৰ্ফেচৰ নাম হৈছে S3 এইটো চিধা হ'ব S3 হ'লে এইটো হ'ব 90 ডিগ্ৰী cos 90 ডিগ্ৰী আৰু S1ৰ কাৰণে এইটো 90 ডিগ্ৰী এতিয়া ইহঁতৰ মাজৰ এংগলটো কিমান চোৱা 90 ডিগ্ৰী হ'লে এই পাৰ্টটো গোটেইটো 0 হৈ যাব আৰু এইটো পাৰ্টটো গোটেইটো 0 হৈ যাব এতিয়া থাকিলে এই লেটাৰেল ছাৰ্ফেচ বুলি কয় যাক কয় বক্ৰ পৃষ্ঠতল অসমীয়াত কয় বক্ৰ পৃষ্ঠতলৰ কালিটোক আমি কেনেকৈ উলিয়াম বক্ৰ পৃষ্ঠতলৰ এছটো কি হ'ব ঠিক আছে এইটো মই উলিয়াব হ'লে এইটো চোৱা ইয়াত এটা পইণ্ট লৈ লওঁ ইয়াত এটা মই পইণ্ট লৈ ল'লোঁ এইটো এটা মই পইণ্ট ধুনীয়াকৈ লৈ ল'লোঁ এইটো এটা পইণ্ট ঠিক আছে এই পইণ্টটোত DS কোনটো হ'ব এই ছাৰ্ফেচখনৰ পোনে পোনে হ'ব DS কাৰণ চোৱা ছাৰ্ফেচখনটো এনেকৈ থাকে ন এনেকৈ থাকিব সেই পইণ্টটোত তাহলে বাহিৰলৈ ওলাই যাব এনেকৈ এইটো হ'ব DS আৰু DE ইয়াত পজিটিভৰ পৰা সদায় ওলাই যায় গতিকে DEও এইটো ডাইৰেকশ্যনত হ'ব এইটো DS হ'ব এইটো E হ'ব তাহলে সিহঁতৰ মাজৰ এংগলটো কিমান একেটা ডাইৰেকশ্যনতে আছে 0 ডিগ্ৰী তাহলে ক্লজ ইণ্টিগ্ৰেশ্যন কিমান হ'ব এইটো ইণ্টিগ্ৰেশ্যন কিমান নম্বৰ ছাৰ্ফেচ এখন 2 নম্বৰ ছাৰ্ফেচ বুলি ধৰোঁ 0 ডিগ্ৰী হ'ল cos 0 1 হ'ব 1 হ'লে EDS ইণ্টিগ্ৰেশ্যন EDS S2 এইটো ছাৰ্ফেচটো ঠিক আছে এতিয়া মই পালোগৈ এইটো ইণ্টিগ্ৰেশ্যন S2 EDS এতিয়া DS ইয়াৰ লগত লাগি আছে E লগত কোনো এছৰ খেল নাই গতিকে ইটো বাহিৰতে আহি যাব কনষ্টেণ্ট হিচাপে আৰু DSটো ইয়ালৈ গৈছোঁ S2 আৰু ইণ্টিগ্ৰেশ্যন DS এই গোটেই পাৰ্টটো কেনেকৈ হ'ব চোৱা গোটেই পাৰ্টটো কেনেকৈ হ'ব গোটেই পাৰ্টটো হ'ব এনেকৈ DS এইটো এটা চিলিণ্ডাৰ হয় আমাক এই লিটেল মানে বক্ৰ পৃষ্ঠতৰ কালি লাগে এতিয়া মই ইয়াত কাটি পেলালোঁ কাটি মেলি এনেকৈ মেলি দিলোঁ এইফালে মেলি দিলোঁ এইফালে মেলি দিলোঁ কাটি দিলোঁ মেলিলে সি কেনেকুৱা হ'ব এই গোটেই পাৰ্টটো কিমান আছিলে বাৰু 2πr এইখিনি পৰা এইখিনি R হয় 2πr আছিলে এইটো মই মেলি দিলোঁ এইটো মই এনেকৈ মেলি দিয়াত এই পাৰ্টটো পৰা এইখিনিলৈকে পালোঁ আমি 2πr এইটো দৈৰ্ঘ্যটো কিমান আছিলে L আছিলে এইটো L হ'ল ঠিক আছে 2πr তেতিয়াহ'লে ইয়াৰ কালিটো কিমান হ'ব দৈৰ্ঘ্য প্ৰস্থ দৈৰ্ঘ্য L প্ৰস্থ 2πr 2πrl ইয়াৰ হ'ব কালি এতিয়া এইটো হ'ব মোৰ 2πrl এইটো হ'ব তোমাৰ 2πrl এতিয়া চোৱা এই বস্তুটো মই উলিয়ালোঁ 2πrl উলিয়ালোঁ কিন্তু এইটো মই ইণ্টিগ্ৰেশ্যন কৰি উলিয়ালোঁ গম পাইছানে ইণ্টিগ্ৰেশ্যন কৰি মই এই পাৰ্টটো উলিয়াই দিলোঁ এইটো ইণ্টিগ্ৰেশ্যন কৰি পালোঁ মই 2πrl কিন্তু গছলৰ মতে কি গছলৰ মতে সেইটো ইকুৱেল টু এইটো নহয় জানো Q ডিভাইড বাই এপচাইলন নট গতিকে এইটো মই ইকুৱেল পাতি দিওঁ Q ডিভাইড বাই এপচাইলন নট এতিয়া ইয়াৰ পৰা মই যদি ইটো উলিয়াওঁ ইকুৱেলটো হ'ব Q ডিভাইড বাই এপচাইলন নট 2πrl আৰু Q ইকুৱেল কিমান আছিলে এতিয়া চোৱা Q ভ্যালু কিমান আছিলে Q ভ্যালু ইয়াত ক'ত পাইছিলোঁ ইয়াত মই উলিয়াই থোৱা আছিলে Q ইকুৱেল কিমান L লাম্ডা কি হৈছে L লাম্ডা এপচাইলন নট 2πrl এই L কেনচেল যাব ইকুৱেলটো হ'ব লাম্ডা ডিভাইডেড বাই এপচাইলন নট 2πr আৰু এইটোৱে হৈছে তোমাৰ ফৰ্মুলা যিটো আমি প্ৰয়োগ কৰিবলগীয়া আছিলে এইটো যদি বুজি পোৱা নাই সুধিবা কাৰণ এইটো কুৱেশ্যন আহি থাকে ইয়াৰ নিউমেৰিকেল এটা হ'লেও আহিব নহবা কিবা এটা হ'লেও দিয়েই এবছৰ প্ৰতি বছৰে দেখুৱেই এনেকুৱা এটা থাকেই গতিকে যদি বুজি নাই পোৱা মোক কমেণ্টত সুধিবা আৰু থিয়ৰী পাৰ্টটো মই ইমান এটা ফিনিছ কৰি দিছোঁ ইয়াৰ পাছত মই প্ৰব্লেম কৰিম কমেও 15টা প্ৰব্লেম মই কৰিম ভাল আৰু
সেই প্ৰব্লেমবিলাকৰ ধুনীয়াকৈ চাই যাবা পাৰিবা আৰামত বাকী মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা শ্বেয়াৰ কৰিবা আৰু মোক টিচমিণ্টে হওক বা মোৰ পেইড কোৰ্চত জইন কৰিবা যদিহে ভাল লাগে ঠিক আছে যদি ভাল নালাগে কাৰণ মই যথেষ্টখিনি মই কম খৰচাই ল'ম ইমানটা মই পে' নকৰোঁ গতিকে ভাল থাকি আজিকালিতো ঘৰত পঢ়াটো বেছি হৈ গৈছে গতিকে ভাল নলেজ শ্বেয়াৰ কৰিব পাৰিম বুলি ভাবিছোঁ তোমালোকে যি সহায় জনোৱা বাকী ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবা থেংক ইউ